আজি মাংস খাবলৈ বহুত মন গৈ আছিলে, ভাবিলোঁ তিল চিকেন বনাওঁ। প্ৰথমতে মই তিলখিনি অকণমান তিয়াই থৈ দিছোঁ। তাৰ পাছত মই আলু, আদা, নহৰু এইবিলাক কাটি ল'লোঁ। সেইখিনি কাটা হোৱাৰ পিছত পাকঘৰত গৈ মই তিলখিনি পটাত পিচি লৈছোঁ। পটাত পিচিলে ধুনীয়া মিহি হয়। একেলগে মই আদা নহৰুখিনিও পিচি ল'লোঁ। যোগাৰখিনি হোৱাৰ পিছত মই কেৰাহীখন বহাই ব্ৰইলাৰখিনি বইল কৰি লৈছোঁ। বইল কৰি পানীটো পেলাই দিম। আচলতে আজিকালি ব্ৰইলাৰ খাবই নালাগে। ব্ৰইলাৰৰ পৰা মানুহৰ ইমান বেমাৰ হৈ আছে, কি কৰিব, জিভাখনে নামানে নহয় আমাৰো, সেইকাৰণে খাওঁ দিয়কচোন। এতিয়া মই আলু পিঁয়াজখিনি ভাজি লৈ বইল কৰি থোৱা মাংসখিনি দি দিছোঁ। তাতে মই আদা নহৰুৰ পেষ্টটো দি লৈ ভাজি লৈছোঁ অকণমান। লগতে মছলাবিলাক নিমখ হালধি দি তিলখিনি দি লৈ অকণমান ঢাকনিখন মাৰি থৈ দিছোঁ। এইফালে মাংসৰ পৰা তেল ওলোৱা আৰম্ভ কৰিলে, মাংসত পানী দি উতলিব দিছোঁ। মোৰ আঞ্জা ৰেডি হৈ গ'ল। মায়ে এইফালে ভাতটো বাঢ়ি দিলে, মই ধুনীয়াকৈ ভাতটো খাই ল'লোঁ। আজিলৈ ইমানেই। ভিডিঅ'ত লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।